नमस्कार बंधु बान्धवी स्वागत जानसो वैदिक एस्ट्रोलॉजी आसाम लगते मोर अनुरोध जो मोर चेनेल सबसक्राइब करा ना तेहले सबसक्राइब कर भल पाले लाइक करक और लगते थका बेल आइकन तो दबाई दियक जाते मोर सकलो भिडिओरे नोटिफिकेशन पाए। आज दिन तो पंचांग अर्थात पाँचा अंग जने बार तिथि जो करण एने धरण आज जेठ माहर तीन तारीख इंगराजी ऊर मे मंगलबार आज पुवार भगत पुष्य नक्षत्र और दसटा छचल्लिस मिनिट बार सेकेंडर पर अश्लेखा नक्षत्र आरम्भ से आज सप्तमी तिथि और बृद्धि जुग तैतुल्यकरण सतटा सतचल्लिस बजि पंदर गड़करण और रात्रि बनीजकरण आज जात्रा शुभ नक्षत्र मित्र दोष उत्तरे दक्षिणे पश्चिमे निषेध और जो अति प्रयोजन है तेहले उत्तर फल जाए दक्षिण फल दस खोज गई पास अक मुख गुड़ दी उत्तर फल आपनी जत्रा पे आज सको शुभ कम राहुकाल समय बर्जन करा उचित। आज दिन तो राहुकाल समय दूटा पंचाशर चार बजि एक मिनिट लय कर शुभ कम उचित नति शुभ मुहूर्त हल अभिजित मुहूर्त एगारटा पचपन्न बारटा ऊनत्रिश बजाल यह समय सकोधर शुभ कम पार तारोपरी आरो शुभ हम जी अमृत जुग बुली कहा है ये अमृत जुगत सको शुभ कम जा अमृत जुग आज रातिपुवा सतटा छत्रिशर भर तार पास आको नटा बाईसर पर एटा बाईसलै और आबेली तीनटा छत्रिशर पर चारिटा त्रिशलै और राति छटा आठावन्नर पर एगारटा आठावन्नलै आज पुवा भगत निम और दिनर भगत ताल भक्षण करा अनुचित। आज सको अशुभता दूर कर हनुमान चालीसा दुर्गा सप्तती पाठ जो अपनी पारे तेहले सुफल लाभ और अशुभताओ दूर हम। आज चंद्र दह बजि चल्लिस मिनट ऊर सेकेंडर पास बुधर नक्षत्र अश्लेखा प्रवर्तन कर आज जन्मजातकर जन्मराशि हम कर्कट विप्रवर्ण देवगण अष्टोत्तरी चंद्र दशा और विंशोत्तरी शनिर दशा और दह बजि छचल्लिस मिनट बार सेकेंडर पास विंशोत्तरी बुधर दशा आरम्भ हम। इतना चावह ग्रह समूह आज दिन तो संचारण के आज चंद्र मिथुन राशि और वृश्चिकत केतु मकरत शनि बृहस्पति कुम्भ राशि वृष राशि आज रवि शुक्र बुध और राहु मिथुनत मंगल। आज चंद्र बुध और शनिर नक्षत्र समाहार इतना आहो राशिफल मेष राशि। मेष राशि आज आपनर उत्साह उद्दीपना थाकिबो आज तलर कर्मचारी सफलता प्रबंधन पारिबो कोनो नतुन एग्रीमेंट हम पारे जिये आपनर जीवनशैल परिवर्तन पारे पारिवारिक जीवन समस्याग्रस्तता थाकिबो पारे सन्तानर चिंता हयतो दुख दिब पारे किन्तु जीवन संगीर पर सम्पूर्ण सहाय समर्थनर द्वारा चिंतार पर सकाह पाबो। आज प्रेमत सुख दीर्घ जात्रा परिकल्पना हम पारे और अकलहरियासकलर आज प्रेमी लग हम पारे। आपनर शुभ रंग कमला बा ऑरेंज और शुभ संख्या हल न वृष राशि। आज कोनो धार्मिक कार्य आग्रह हम ईश्वर ऊपर आस्था बाढ़ पारिवारिक क्षेत्र आनंदमय हम कष्टक भाग्य लग दी विद्यार्थी क्षेत्र आज शुभ जीवन संगीर रूख पड़ पे गति के दाम्पत्य जीवन आज अक समय दियक कर्म क्षेत्र कोनो दीर्घदिनिया कार्य पूर्ण हर पथत सन्तानर कारण कोनो चिंतार कारण हम पारे। आज धन नाशर जुग आज कोनो नतुन सम्बन्ध गढ़ार परिकल्पना थाकिले सवधान हम प्रेम किसु सतर्क हो जाते कोनो कथा दुयोर मजत तंडल नहय। आज आपनार शुभ रंग हालधिया और शुभ संख्या हल छय। मिथुन राशि। मिथुन राशि आज आपुनी निजर जीवन तो सुंदर बनवार एक सूझ थको पारिवारिक कोनो डांगर कामर मीमांसा करिबो पारिबो सन्तान सुख कोनो भाल संबाद बा सन्तानर फालर पर आपुनी पाबो पारे पारिवारिक क्षेत्र सुखमय हर जुग। कर्म क्षेत्र कोनो असमाधान होई थका कामर समाधान हबो चाकरीर लगत जड़ित कोनो कामत भ्रमणर जुग देखा जाए व्यवसाय कोनो नतुन व्यक्तिर लग पार सम्भावना प्रेम आज प्रेमीर पोरा कोनो कथा दियार हेसा थाकिबो प्रेमीर लगत भविष्यत परिकल्पना आलोचना करिब पारिबो। आज आपुनार शुभ संख्या हल नीला और शुभ संख्या दुई शुभ रंग नीला। कर्कट राशि।
কৰ্কট ৰাশি আজি পাৰিবাৰিক ক্ষেত্ৰত অস্থিৰতা থাকিব, পিতৃ-মাতৃৰ লগত কোনো মতভেদ হোৱাৰ যোগ, কৰ্মক্ষেত্ৰত কঠোৰ পৰিশ্ৰমৰ দ্বাৰা উচ্চ পদবীধাৰীৰ সন্তুষ্ট কৰিব পাৰিব, নিজৰ দৃষ্টিৰ পৰিৱৰ্তন কৰি ভৱিষ্যতে প্ৰমোচন লোকপ্ৰিয়তা বৃদ্ধি কৰিব পাৰিব, কোনো নতুন সমস্যাৰ কাৰণে ধন খৰচ হ'ব পাৰে, সাৱধান হওক, সন্তানৰ লগত মাৰ্জিত ব্যৱহাৰ কৰক আৰু প্ৰেমত আজি মন বিচলিত থাকিব, প্ৰেমীৰ ওপৰত সন্দেহ জন্ম হ'ব পাৰে। আপোনাৰ শুভ ৰং বগা আৰু শুভ সংখ্যা এক। সিংহ ৰাশি, আজি আপোনাৰ বিভিন্ন চিন্তাৰ উদ্বেগ হ'ব পাৰে, পৰিশ্ৰমৰ দ্বাৰা কোনো কাৰ্যত সফলতা পাব, পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰি আগবাঢ়ক যাতে সকলো স্থিতিতেই নিজৰ মন বিচলিত নহয়। পাৰিবাৰিক ক্ষেত্ৰত সুখ আনন্দৰে ভৰি থাকিব, স্বাস্থ্য সম্বন্ধীয় ক্ষেত্ৰত কোনো প্ৰিয়জনৰ চিন্তা বৃদ্ধি হ'ব পাৰে, ব্যৱসায়ত আজি উন্নতি আছে আৰু প্ৰেমত নিসংগ অনুভৱ কৰিব, কৰ্মত ব্যস্ততাৰ কাৰণে আপুনি প্ৰেমত সময় দিব নোৱাৰিব। আজি আপোনাৰ শুভ ৰং হ'ল হালধীয়া আৰু শুভ সংখ্যা হ'ল পাঁচ। কন্যা ৰাশি আজি আপুনি সুস্বাস্থ্যৱান অনুভৱ কৰিব, কোনো ধৰ্মীয় ক্ষেত্ৰত জীৱনসংগীৰ লগত যাত্ৰাৰ যোগ আছে, দাম্পত্যত সুসম্বন্ধ আৰু বিত্তীয় ক্ষেত্ৰত আজি সবল, আপোনাৰ কোনো কামৰ সফলতাৰ কাৰণে পিতৃ মাতৃ আজি সুখী হ'ব, শিক্ষাৰ্থীসকলে আজি সুন্দৰ নিদৰ্শন দাঙি ধৰিব পাৰিব, ব্যৱসায়ত কৰা শ্ৰমৰ সফলতা লাভ আৰু লোকৰ সহায় সহযোগ থাকিব। প্ৰেমৰ ক্ষেত্ৰত কিছু চিন্তাৰ উদ্বেগ হ'ব, আপোনালোকৰ মাজত পৰিস্থিতিৰ বুজাবুজিৰে সমাধান কৰক। আপোনাৰ শুভ ৰং হ'ল পিংক আৰু শুভ সংখ্যা হ'ল ন। তুলা ৰাশি আজি ব্যৱসায় সম্বন্ধীয় ক্ষেত্ৰত বন্ধ হোৱা কাম আগবাঢ়িব আৰু চাকৰিৰ ক্ষেত্ৰত চাকৰি বিচাৰি থকা প্ৰাৰ্থীসকলৰ কাৰণে কিছু সফলতা থাকিব, কৰ্মৰ লগত জড়িত যাত্ৰাৰ যোগ আছে, বিত্তীয় ক্ষেত্ৰত বাধা কিন্তু এই বাধা দূৰ কৰাৰ চেষ্টা থাকিব, স্বাস্থ্য ভালেই থাকিব কিন্তু দুশ্চিন্তাৰ পৰা আঁতৰি থাকক, দাম্পত্যত আজি কলহ দেখা যায় কিন্তু আবেলিলৈ কিছু সুস্থিৰতা আহিব, প্ৰেমত নতুন সম্বন্ধ গঢ়াৰ যোগ, আপোনাৰ শুভ ৰং বেঙুনীয়া আৰু শুভ সংখ্যা ছয়। বৃশ্চিক ৰাশি আজি আপোনালোকৰ শত্ৰু বন্ধুৰ জ্ঞান কৰা দেখা যায়, শিক্ষাৰ্থীসকলৰ অধ্যয়নত ব্যস্ততাৰ যোগ, বন্ধুৰ লগত মনোমালিন্যৰ কাৰণে মনত অশান্তিৰ সৃষ্টি হ'ব পাৰে, সংযোগ ৰাখক আৰু কথা বাৰ্তাত কিছু সংযমী হওক, কৰ্মক্ষেত্ৰত আজি বন্ধুৰ সহায় লাভ কৰিব, খৰখেদা কৰি টকা পইচাৰ ক্ষেত্ৰত কোনো বিচাৰ নকৰিব, বিচাৰ বিবেচনাৰ দ্বাৰাহে আপুনি টকা পইচাৰ লেনদেন কৰিব, দাম্পত্যত গতানুগতিক, প্ৰেমত আজি ভুল বুজাবুজি হ'ব পাৰে, তাৰ কাৰণে আপোনালোকে সতৰ্ক থাকক। আজি আপোনাৰ শুভ ৰং কমলা আৰু শুভ সংখ্যা ন। ধনুৰাশি, আজি আপোনাৰ সাহস পৰাক্ৰমৰ দ্বাৰা মনোবল বৃদ্ধি হোৱাৰ কাৰণে জৰুৰী কামত সফলতা পাব, ব্যৱসায়ত পিতৃ মাতৃৰ সহযোগত ব্যৱসায় বৃদ্ধি হ'ব, আৰ্থিক দিশত সবল, সন্তানৰ ক্ষেত্ৰত আজি শুভ, সন্তানৰ লগত কোনো আনন্দ ফূৰ্তিৰ যোগো আছে, কৰ্মক্ষেত্ৰত প্ৰসন্নতা, কৰ্মক্ষেত্ৰত বন্ধুৰ দ্বাৰা প্ৰশংসা লাভো দেখা যায়, আজি কমাৰ্চৰ শিক্ষাৰ্থীসকলৰ কাৰণে এক উন্নত দিন, প্ৰেমত খোলাখুলিকৈ মনৰ ভাৱ প্ৰকাশ কৰক, সম্বন্ধ গঢ়াৰ ভাল সুযোগ, আপোনাৰ শুভ ৰং হালধীয়া আৰু পিংক আৰু শুভ সংখ্যা হ'ল এক। মকৰ ৰাশি, আজি আপোনাৰ মনত ভ্ৰমৰ সৃষ্টি হ'ব পাৰে, যদি অস্থিৰতা ভাৱ থাকিব, শত্ৰুৰ দ্বাৰা ক্ষতি হোৱাৰো যোগ আছে, ব্যৱসায় অকৰ্মত আকস্মিক সমস্যাৰ কাৰণে দুশ্চিন্তা থাকিব পাৰে, স্বাস্থ্যৰ ক্ষেত্ৰত চকুৰ সমস্যা আদি থাকিব পাৰে, সোনকালে চিকিৎসকৰ দ্বাৰা পৰামৰ্শ লওক, পাৰিবাৰিক ক্ষেত্ৰত সম্পূৰ্ণ ভাল বুলি ক'ব নোৱাৰি, এই লৈ আপুনি অসুখী থাকিব, প্ৰেমত নিজৰ বাণী সংযম ৰাখক, সম্বন্ধ মৰমৰ দ্বাৰাই হয়, গতিকে মৰম স্নেহেৰে আগবাঢ়ক। আপোনাৰ শুভ ৰং গ্ৰে আৰু শুভ সংখ্যা হ'ল দুই। কুম্ভ ৰাশি, আজি কোনো অনৈতিক ব্যৱহাৰৰ কাৰণে কষ্ট ভোগ কৰিবলগীয়া হ'বও পাৰে, মানসিক দুশ্চিন্তাৰ পৰা মুক্তি লাভ অৰ্থাৎ ধন লাভ, কৰ্মক্ষেত্ৰত সকলো আধৰুৱা কাম সম্পূৰ্ণ হোৱাৰো যোগ, পাৰিবাৰিক ক্ষেত্ৰত শুভ, সকলোকে লগ পোৱাৰ এক সুযোগ আহিব, জীৱনসংগীৰ গুৰুত্ব দিয়ক, মাতৃৰ কৃপাত কোনো ডাঙৰ কাম আপোনালোকৰ পক্ষত, মাতৃৰ লগত সুসম্বন্ধ থাকিব, প্ৰেমত কোনো নতুন সম্বন্ধৰ কাৰণে নিজৰ মনত প্ৰসন্নতা থাকিব, আজি আপোনাৰ শুভ ৰং হ'ল ব্ৰাউন আৰু শুভ সংখ্যা হ'ল চাৰি। মীন ৰাশি, আজি আপোনাৰ আত্মবিশ্বাস অটুট থাকিব, কোনো আধৰুৱা কাম সম্পূৰ্ণ হোৱাৰ যোগ, কৰ্মক্ষেত্ৰত কোনো নতুন সুযোগ আহিব পাৰে,
আৰু যাৰ কাৰণে আপোনাৰ হয়তো আয় বৃদ্ধি বা প্ৰশংসা লাভ হ'ব পাৰে। আৰু বিদ্যাৰ্থীসকলৰ ক্ষেত্ৰত অতি শুভ দিন, পৰিয়ালৰ সময় দিয়ক, সম্বন্ধত মধুৰতা আহিব, ব্যৱসায়ত কোনো নতুন এগ্ৰিমেণ্ট হোৱাৰ যোগ আছে আৰু ধাৰ্মিকতাত আজি মন বৃদ্ধি হ'ব। প্ৰেমত দুয়োৰে ব্যস্ততাৰ কাৰণে হয়তো প্ৰাধান্যৰ অভাৱ। আপোনালোকৰ শুভ ৰং কমলা আৰু শুভ সংখ্যা এক। গতিকে বন্ধুসকল, ৰাশিফল চন্দ্ৰৰ অৱস্থানৰ ওপৰতেই গণনা কৰা হয়, গতিকে ই এক সূক্ষ্ম বিশ্লেষণ নহয়। ই সকলোৰ ক্ষেত্ৰত হয়তো নফলিয়াবও পাৰে। গতিকে সঠিক ফলাফলৰ কাৰণে আমি লগ্ন কুণ্ডলীৰ বিচাৰ কৰিব লাগিব। লগ্ন কুণ্ডলীত কোন গ্ৰহৰ দশা চলি আছে বা মহাদশা চলি আছে, এই সকলোখিনি বিবেচনা কৰিহে সঠিক আৰু সুন্দৰভাৱে ভৱিষ্যৎবাণী কৰিব পৰা যায়। আৰু ৰাশিফলৰ দ্বাৰা এটা সাধাৰণ আভাস দিয়া হয় যে দিনটো কেনেধৰণৰ হ'ব। ধন্যবাদ।